নমস্কাৰ আৰু তোমালোকৰ মাজৰ পৰা যিবিলাকে দেৱৰাজ ৰয় কলেজত এডমিশ্যন ল'ম বুলি ভাবি আছা বি এ বা বি এছ চিৰ কাৰণে, তেওঁলোকে এছ এ এম এ আৰ টি এইচ অনলাইন ৱেবছাইটত গৈ ফৰ্ম ফিল আপ কৰি ল'বা, কাৰণ 14 তাৰিখৰ পৰা অলৰেডি ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈ গৈছে আৰু লাষ্ট ডেট আছে 28 তাৰিখ। বি এ আৰু বি এছ চিৰ ছেম ডেটতে মেৰিট লিষ্ট ওলাব 4 তাৰিখে, আৰু এডমিশ্যন তোমালোকৰ বি এছ চিৰ ষ্টাৰ্ট হ'ব 6 তাৰিখে, এটাই ডেট দিয়া আছে। কিন্তু বি এৰ কাৰণে 7 তাৰিখ আৰু 8 তাৰিখ এই দুদিন তোমালোকে এডমিশ্যনৰ কাৰণে টাইম পাবা। আৰু এডমিশ্যনৰ টাইমত তোমালোকে নিজে প্ৰেজেণ্ট থাকিব লাগিব, যিয়ে এডমিশ্যন ল'বা লগতে অল ডকুমেণ্টছ অৰিজিনেল লৈ যাবা, প্লাছ জেৰক্স কপিবিলাকো লগত লৈ যাবা। ইয়াতে তোমালোকে বি এ বা বি এছ চি কৰা যদি মেজৰৰ কাৰণে কি কি ছাবজেক্ট পাবা সেইটোও মই কৈ দিছোঁ। মেজৰত আৰ্টছত তোমালোকে পাবা পলিটিকেল ছায়েন্স, এডুকেশ্যন, হিষ্ট্ৰী, ইকনমিক্স, ফিলছফি, ইংলিছ আৰু অসমীয়া। ঠিক একেদৰে যিবিলাকে ইয়াতে বি এছ চি পঢ়িম বুলি ভাবি আছা, বি এছ চিৰ কাৰণে ট'টেল মেজৰত তোমালোকে 6 ছাবজেক্ট পাবা, আৰু সেইকেইটা হৈছে কেমেষ্ট্ৰি, ফিজিক্স, মেথমেটিক্স, বটানি, জুলজি, ষ্টেটিষ্টিক্স, কম্পিউটাৰ ছায়েন্স, বায়'টেকনলজি এণ্ড বায়' ইনফৰ্মেশ্যন। তাৰ উপৰিও তোমালোকে ইয়াতে বি চি আৰু পি জি ডি চি এ কৰাৰো সুবিধা পাবা। চ' তোমালোকে যিবিলাকে এতিয়াও ফৰ্ম ফিল আপ কৰা নাই, কৰিম বুলি ভাবি আছা, সোনকালে কৰি লোৱা, কাৰণ কিয় লাষ্ট ডেট হৈছে 28 জুন।